নমস্কাৰ বন্ধুসকল স্বাগতম জানাইছো প্ৰাচীন হার্বস হেলথ কেয়ার ইউটিউব চ্যানেল লৈ আজিৰ এই ভিডিঅত মই লৈ আহিছো আন এটি আয়ুর্বেদিক প্ৰডাক্ট যাৰ নাম হল প্ৰটোকিড প্ৰটিন পাউডাৰ এই প্ৰটোকিড প্ৰটিন পাউডাৰত আছে ভিটামিন এ ভিটামিন বি থ্ৰী ভিটামিন ডি ভিটামিন চি কেলছিয়াম মিনাৰেল ফলিক এচিড এণ্ড জিংক ইত্যাদি সকলো ধৰণৰ সামগ্ৰী ইয়াতে সন্নিৱিষ্ট আছে এই সকলোবোৰ সামগ্ৰী উপাদান একগোট কৰি প্ৰাচীন হার্বস হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডে তৈয়াৰ কৰি উলিয়াইছে প্ৰটোকিড প্ৰটিন পাউডাৰ ই শিশুৰ বাবে খুবেই উপযোগী এই প্ৰটোকিড প্ৰটিন পাউডাৰ সেৱন কৰাৰ পদ্ধতি এনেধৰণৰ এগিলাছ গৰম গাখীৰত এচামুচকৈ প্ৰটোকিড প্ৰটিন পাউডাৰ মিহলাই প্ৰত্যেক দিনে ৰাতিপুৱা সেৱন কৰাব লাগে এই প্ৰটোকিড প্ৰটিন পাউডাৰ সেৱন কৰালে তেখেতলোকৰ শৰীৰত যিমানখিনি ভিটামিন খনিজ লৱণ মিনাৰেল জিংক প্ৰয়োজন সেই সকলো প্ৰয়োজনীয় সামগ্ৰী ইয়াৰ পৰা প্ৰটোকিড প্ৰটিন পাউডাৰ যোগান ধৰে যাৰ বাবে তেখেতলোকৰ শিশুসকলৰ গ্ৰ'থ বৃদ্ধি হয় সোণ খৰটকীয়া হয় হাড় মজবুত হয় লগতে চকুৰ ৰশ্মিৰ পৰা মনত ৰখা শক্তিলৈকে এই সকলোখিনি যোগান ধৰে এই প্ৰটোকিড প্ৰটিন পাউডাৰে প্ৰটোকিড প্ৰটিন পাউডাৰে সকলো ধৰণৰ উপাদান প্ৰেৰণ কৰে শিশুৰ শৰীৰলৈ ইয়াৰ বজাৰ মূল্য হৈছে 495 টকা প্ৰাচীন হার্বস হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডৰ পৰা আপুনি যদি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত যোগাযোগ কৰি লৈ আনিব পাৰিব প্ৰটোকিড প্ৰটিন পাউডাৰ এই প্ৰটোকিড প্ৰটিন পাউডাৰ তৈয়াৰ কৰি উলিয়াইছে প্ৰাচীন হার্বস হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডে সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে আৰু ইয়াৰ মাৰ্কেটিং কৰি আছে CSMI কেৰিয়াৰ চলিউশ্যন মেনেজমেণ্ট অফ ইণ্ডিয়াই এই যিখিনি ভিডিঅ' আমি প্ৰস্তুত কৰি আপোনালোকৰ বাবে পঠাইছোঁ এনেবোৰ ভিডিঅ' আপুনি সঘনাই পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো দবাব নাপাহৰিব আৰু ভিডিঅ'বোৰ চাই কেনে পাইছে কমেণ্ট কৰি জনাব যদি ভিডিঅ' ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ